পথমে পদ্মালয় শুভে সর্পিতা পাহিনা দেবী মহালক্ষ্মী নমস্তুতে লগত নিনিয়াকৈ স্বৰ্গ মৰ্ত্য পাতাল কলৈকো নাযায় মোক লগত লৈহে যিকোনো আলোচনাৰ পাতনি মেলে কিন্তু আজিনো কিয় বৈকুণ্ঠৰ পৰা মনে মনে গুচি গ'ল তাৰ কাৰণ মই একো বুজি নাপালোঁ নিশ্চয় নিশ্চয় কৰবাত কিবা গুপ্ত আলোচনাত বহিছে করুণাময় রাম রাম করুণাময় রাম রাম নারায়ণে নারায়ণ হে জগৎ জননী এই অধম নারদর প্রণিপাতে করিবা গ্রহণ উঠক দেৱৰ্ষি
দেৱী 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 দেৱৰীখি কিবাকেতো আজি বিষাদিত মন বৈকুণ্ঠলৈ আহিলে লক্ষ্মী নাৰায়ণৰ যুগল চৰণ দৰ্শন হয় কিন্তু আজি তাৰ পৰাহে বঞ্চিত হলো নাৰায়ণ আপুনি ঠিকেই ভাবিছে দেৱৰীখি আজি কিন্তু প্ৰথম বৈকুণ্ঠপুৰী প্ৰভুবিহীন অ নাৰায়ণ কোনোদিনে মোক লগত নিনিয়াকৈ নাথাকে আজিহে কিন্তু তাৰ ব্যতিক্ৰম হ'ল অ প্ৰলয় দেৱী প্ৰলয় প্ৰলয় অ দেৱী মহাপ্ৰলয় মহাপ্ৰলয় আৰু অলপ দিনৰ পিছতেই এই পৃথিৱী মহাপ্ৰলয়ত ডুব যাব অ চাৰিওফালে কেৱল মাত্ৰ পানী পানী দেৱী চাৰিওফালে কেৱল পানীয়ে পানী কতা মইতো একো গমকে পোৱা নাই দেৱৰীখি অ দেৱী আপুনি বাৰু ক'ৰবাত প্ৰভুক লগ পাইছিল নেকি কওক দেৱৰীখি অ নাৰায়ণ তাকেইতো ক'বলৈ আহিছো দেৱী দেৱৰীখি গৈছিলো কৈলাশলৈ কৈলাশলৈ অ দেৱী কৈলাশলৈ তাত দেখিলো ব্ৰহ্মা বিষ্ণু মহেশ্বৰ তিনিও গুপ্ত আলোচনাত মগ্ন গুপ্ত আলোচনাত মগ্ন আৰু কি দেখিলো জানা কি দেখিলে দেৱৰীখি ও তাত দেখিলো ব্ৰহ্মাৰ কন্যা সৰস্বতী সৰস্বতী আৰু ৰুদ্ৰৰ ভাইজা পাৰ্বতীয়ে সেই মহা আলোচনাত ভাগ লৈ আছে দেৱৰীখি ও এই মহাপ্ৰলয়ত কোনে কি দায়িত্ব অৰ্পণ কৰিব ও তাৰ ভাগ বতৰা কৰি চাগে শেষেই কৰি পেলালে দেৱৰীখি ও মই আকৌ মনতে ভাবিলো কিয় বা বিষ্ণুৱে তোমাকে লগত নিনিলে এই কথা সঁচা জানো দেৱৰীখি ও সঁচা মিছা তুমি নিজেই দেখিবা নহয় মই গৈ পোৱাৰ লগে লগেই এই ভোলানাথে তুতকে আহিল বুলি উপহাসে কৰিলে সেইবাবে তাত মই এখন টেকো নৰৈ পোনে পোনে বৈকুণ্ঠপুৰী পালোহি পৃথিৱীত মহা প্ৰলয়ৰ সূচনা হৈছে অ দেৱী মহাপ্ৰলয় পৃথিৱী ধ্বংস হ'ব আৰু আৰু তাৰ আলোচনা চলিছে আজি গোপনে অথচ মই গমকে নাপাওঁ নাৰায়ণ গুপ্ত আলোচনাত যদি শিৱৰ ভাৰ্যা পাৰ্বতী আৰু ব্ৰহ্মাৰ কন্যা সৰস্বতী সৰস্বতী তেন্তে মই কিয় প্ৰভুৰ দ্বাৰা প্ৰতাৰিত কওক দেৱৰীখি মোৰ এতিয়া কৰ্তব্য কি মই ভীষণভাৱে অপমানিত হলো দেৱৰীখি নাৰায়ণ তাতোতকৈ ডাঙৰ কথা কি জানা দেৱী তাতোতকৈ ডাঙৰ কথা অ দেৱী তাতোতকৈ ডাঙৰ কথা কি দেৱৰীখি এই মহাপ্ৰলয়ত পৃথিৱীত যিমানবিলাক বেদ বেদাংগ আছে তাৰে দায়িত্ব অৰ্পণ কৰিছে কাক জানা তাৰে দায়িত্ব অৰ্পণ কৰিছে নহয় ব্ৰহ্মাৰ কন্যা সৰস্বতী আৰু এই পৃথিৱীত যিমানবিলাক জীৱ জন্তু আছে তাৰে দায়িত্ব অৰ্পণ কৰিছে আকৌ নাৰায়ণ ও ৰুদ্ৰৰ ভাইজা পাৰ্বতী দুয়োজনীৰ মনত কি যে আনন্দ তুমি তাত থকা হলে নিশ্চয় সেই আনন্দ ল'ব পাৰিলা হয় নাৰায়ণ নাৰায়ণ কিয় আজি প্ৰভু এই কথা গুপুতে ৰাখিলে মই কি তেওঁৰ পত্নী নহয় নাৰায়ণ দেৱৰীখি নাৰী লাস্যময়ী নাৰী হাস্যময়ী নাৰায়ণে আৰু সময়ত নাৰীয়ে ধৰিব পাৰে চণ্ডীমূৰ্তি নাৰায়ণ মোৰ অবিহনে কি প্ৰভুৱে সৃষ্টি ৰক্ষা কৰিব পাৰিব মই ইয়াৰ ভীষণ প্ৰতিশোধ ল'ম দেৱৰীখি দেৱী কিয় বাৰু বিষ্ণুৱে তোমাক প্ৰত্যাখ্যান কৰি গুপুতে নতুন সৃষ্টিৰ মেলিছে পাতনি দেৱী দেৱী সেই সৃষ্টিৰ পাতনি মই নিমিষতে ৰুদ্ধ কৰি দিম নাৰায়ণ প্ৰভুৱে বুজিব দেৱী লক্ষ্মীক অৱহেলা কৰাৰ পৰিণাম কি ভীষণ হ'ব পাৰে নাৰায়ণ দেৱৰীখি দেৱী চাই থাকক
আপোনাকে সাক্ষী কৰি মোকেই সাক্ষী কৰি দেৱঋষি আপোনাৰ এই সাক্ষাততে দেৱী এক মহাপ্ৰলয়কাৰী দৈত্যৰ সৃষ্টি কৰি নাই নাই দেৱী প্ৰভুৱে যি নতুন সৃষ্টিৰ অংকুৰণ কৰিব খুজিছে নাৰায়ণ তাক আজি মই সেই সৃষ্টিৰ পাতনি মই দেৱঋষি দেৱী তাক আজি মই ধূলিৰ লগত উৰুৱাই দিম নাই নাই দেৱী চোৱা মৈত্ৰৰ মানৱ দেৱী চোৱা স্বৰ্গৰ দেৱতা মণ্ডলী আৰু চাই লোৱা পাতালৰ বাসুকী নাৰীয়ে কি ভীষণ প্ৰতিশোধ ল'ব পাৰে নাৰীয়ে কি ভীষণ প্ৰতিশোধ ল'ব পাৰে নাৰীয়ে কি ভীষণ প্ৰতিশোধ দেৱী? ল'ব পাৰে দেৱী তুমি এনে নকৰিবা দেৱী দেৱঋষি তুমি এক মহাপ্ৰলয় আৰম্ভ হোৱাৰ আগতেই দেৱঋষি? আৰু এক মহাপ্ৰলয় সৃষ্টি নকৰিবা দেৱী নাই দেৱঋষি তুমি এনে কৰিলে তুমি আৰু মই মৈত্ৰলৈ খহি পৰিম দেৱী দেৱঋষি নাই দেৱঋষি দেৱী এবাৰ মই যি কাৰ্যলৈ মনস্থ কৰিলো নাৰায়ণ তাৰ পৰা আৰু বিচলিত নহওঁ দেৱী নাৰী হিংসা পৰায়ণ দেৱঋষি দেৱী নাৰী হিংসা পৰায়ণ প্ৰভু বিষ্ণুৰ সমগ্ৰ সৃষ্টি মই আজি ধ্বংস কৰিমেই কৰিম প্ৰভু বিষ্ণুৰ সমগ্ৰ সৃষ্টি মই ধ্বংস কৰিমেই কৰিম প্ৰভু বিষ্ণুৰ সমগ্ৰ সৃষ্টি মই দেৱী? ধ্বংস দেৱী? কৰিমেই কৰিম দেৱী এই পাতেই হ'ব প্ৰভু বিষ্ণুৰ সমগ্ৰ সৃষ্টি ধ্বংসকাৰী মহান অস্ত্ৰ দেৱী এই পাতেই হ'ব নাই দেৱী তুমি এনে নকৰিবা দেৱী ধ্বংসকাৰী মহান অস্ত্ৰ দেৱী দেৱী
পুত্ৰ মই তোক কৰিলো স্ৰজন তুমি দিও তোমার সত্য পরিচয় মই ত্ৰিজগতৰ মাতৃ লক্ষ্মী মাতৃ হে মাতৃ কিবা হয়তো মৌকে হরিণ স্রোজন এই কার্যময় করিম অধনে দৈত্য মাতৃ তোক স্ৰজন কৰাৰ উদ্দেশ্য মোৰ মহান মহানে অদৈত্য মাতৃ অলপ দিনতে পৃথিৱীত মহাপ্ৰলয়ৰ সৃষ্টি হ'ব মহাপ্ৰলয় চাৰিওফালে কেৱল পানীহে থাকিব চাৰিওফালে কেৱল পানী চাৰিওফালে কেৱল পানী এই মাতৃ পুত্ৰ চাৰিওফালে যদি কেৱল পানীয়েই পানী হয় আমি থাকিম কেনেকৈ নাই অসম্ভৱ পুত্ৰ মাতৃ মই তোক বৰ দিছো বৰ দিছা পুত্ৰ তই জল জল স্থল স্থল আকাশ আকাশ পাতাল পাতাল সকলোতে মুক্ত মনে বিচৰণ কৰিব পাৰিবি পুত্ৰ এই মাতৃ তোক প্ৰভুৰ সুদৰ্শন চক্ৰ সুদৰ্শন চক্ৰ পুত্ৰ এই আৰু মহাদেৱৰ ত্ৰিশূলেও ত্ৰিশূল মৃত্যু ঘটাব নোৱাৰে পুত্ৰ মাতৃ তোৰ সৰ্বশৰীৰ মই মোৰ সৰ্বশৰীৰ কি মাতৃ তোৰ সৰ্বশৰীৰ মই প্ৰত্যময় কৰি দিলো পুত্ৰ মাতৃ তই এতিয়া মোৰ আদেশ মতে কাম কৰি যাব আদেশ কৰক মাতৃ কোন পুত্ৰ মাতৃ অলপ দিনতে পৃথিৱীত মহাপ্ৰলয়ৰ সৃষ্টি হ'ব মহাপ্ৰলয় পুত্ৰ চাৰিওফালে কেৱল পানীহে থাকিব বেদ বেদাংগ কৃষ্টি সভ্যতা সকলোবোৰ পানীৰেই তলত থাকিব পানীৰ তলত থাকিব পুত্ৰ এই মাতৃ ঋষি মুনিসকলে যাগ যজ্ঞ কৰিবলৈ বেদ বেদাংগ একো নাথাকিব আৰু পুত্ৰ সেইবিলাক নষ্ট হোৱাৰ আগতেই তই মই কি মাতৃ সকলোবোৰ সংগ্ৰহ কৰিব লাগিব সংগ্ৰহ কৰিব লাগিব পুত্ৰ তেতিয়া তহঁতি সৌ দেৱতাতকৈও দেৱতা পুত্ৰ মাতৃ। তেতিয়া তহঁতি সৌ দেৱতাতকৈও শ্ৰেষ্ঠ আসন ল'ব পাৰিবি শ্ৰেষ্ঠ পুত্ৰ এই মাতৃ পুত্ৰ মোৰ পৰিচয় কি হ'ব কি নামেৰে জনজাত সময়েই বিশ্ব ব্ৰহ্মাণ্ড মই মোৰ ডিঙিৰ হাড়ৰ পৰা তোক স্ৰজন কৰিলো ডিঙিৰ হাড়ৰ পৰা পুত্ৰ আৰু তোৰ মুখমণ্ডল দেখিবলৈ মোৰ মুখমণ্ডল দেখিবলৈ কি পুত্ৰ তোৰ মুখমণ্ডল দেখিবলৈ মোৰ মুখমণ্ডল দেখিবলৈ কি তোৰ মুখমণ্ডল দেখিবলৈ ঘোঁৰাৰ দৰে উৰাৰ দৰে এই মাতৃ সেইবাবে তোৰ নাম হ'ব মোৰ নাম কি হ'ব সেইবাবে তোৰ নাম হ'ব মোৰ নাম কি হ'ব মাতৃ তোৰ নাম হ'ব মোৰ নাম কি হ'ব
পুত্ৰ মাত্রে তোৰ নাম হ'ব হয় দৈত্য হয় দৈত্য দত্ত হয় দৈত্য দত্ত হয় দৈত্য পুত্ৰ মাত্রে হয় দৈত্য নামে তই জনাজাত হবি যা এতিয়া ধুমুহাৰ দৰে নিজ কৰ্তব্যত অগ্ৰসৰ হল মাত্রে এই মন্ত্রী মুক্তি আৰু এটা বড়োৰে প্ৰয়োজন হৈছে মন্ত্ৰী পুত্ৰ এই দত্ত বংশ বৃদ্ধিৰ বাবে ও এজনী বিবাহ উপযোগ্য নাৰীৰ প্ৰয়োজন পুত্ৰ মন্ত্ৰী তই ঠিকেই কৈছ তেন্তে শুন পুত্ৰ মন্ত্ৰী এই পৃথিৱীত ব্ৰহ্মাৰ কন্যা সৰস্বতীৰ সমান সৰস্বতী পুত্ৰ মন্ত্ৰী এই পৃথিৱীত ব্ৰহ্মাৰ কন্যা সৰস্বতীৰ সমান জ্ঞানী মানি সুন্দৰী নাৰী আৰু অন্য কোনো নাই কোনো নাই পুত্ৰ, যাৰ ৰূপৰ বৰ্ণনা কৰি শেষ কৰিব নোৱাৰে গতিকে পুত্ৰ মন্ত্ৰী তই চলে চলে বলে বলে কিম্বা কৌশল কৰি হলেও অ। সৰস্বতীক বিবাহ কৰগৈ এই মন্ত্ৰী পুত্ৰ, মন্ত্ৰী। তই চলে চলে বলে বলে কিম্বা কৌশল কৰি হলেও সৰস্বতীক বিবাহ কৰগৈ পুত্ৰ তই চলে বলে কিম্বা কৌশল কৰি হলেও সৰস্বতীক বিবাহ কৰগৈ ব্রহ্মাণ্ডরে তাহরে সৃষ্টিকর্তা লক্ষ্মীর নন্দনময় নামরে হয় দত্ত এই শিব জগতে ও দেব বিশ্বই এই হয় দত্তরে হকতে পরাক্রমে বিরক্ত কিমা অর্গরে দেবতা মত্তরে মানবে পাতালরে বাহু ধরা ধরে ধরা ধরে কম্পমান খবতি মুরেই আমার কন্যা সরস্বতী হবতি মোরে অদাঙ্গিনী Taki hey gigi hey taki hey gigi hey gigi hey gigi hey. Tan teni teni dao tan